नमस्कार मरमर विद्यार्थी हकल, तुमालोक केने आसा? आमी देखुन अफलाखन हे करिलुए, किन्तु इतिया आमी की करिम चिंता नकरिबा। आरो बहुतु नतुन बस्तु शिकिबलै आसे, किन्तु तार आगते आमी की करिम अफलाखन सकले मिलि एबार माति लम। अ आ हसई दीर्घई हसौ दीर्घौ री ए ओई उ औ। एतिया आमी ए बर्ण परिचय किताबखनर परा অফলার বর্ণপুরে আরম্ভ হওয়া শব্দপুরর পুনরালোচনা করি। অত অসম, অনল, অজগর। আত আম, আকাশ, আসন। হসইত ইটা, ইকরা, ইলা। দীর্ঘইত ইগল, ইহ, ইহান। হসউত উট, উলা, উখা। দীর্ঘউত উন, উরু, উরুমি। রিত ঋষি, ঋণী, ঋতু। এত একতা, এঘারো, এলা। ঐ ঐ রাবত, ঐ হানু, ঐতিহাসিক। উত ওঠ, ওজা, ওল কবি। ঔ ঔষধ, ঔ টেঙা, ঔকাৰ। এতিয়া বোলা তোমালোকে নিজৰ সিংগল লাইন কপিত নিজৰ হোমৱৰ্ক বা গৃহ কাৰ্যখিনি টুকি লবা। এতিয়ালৈ আমি অফলাৰ গোটেইকেইটা বৰ্ণ লিখিবলৈ শিকিছো। আজি আমি শিকিম অফলাখন গোটেইকেইটা বৰ্ণৰ লগত একেলগে ধুনীয়াকৈ কেনেকৈ লিখে তোমালোকে চাই লোৱা। তোমালোকে কব লাগিব দেই এইটো কি বর্ণ হয়। এইটো কি হয়? অ, অৰ পিছত কোৱা কোৱা। আ, তাৰপিছত হসই, দীর্ঘই, এইটো কি হয় কোৱাচোন? হস, দীর্ঘ, রি, এ, ঐ, উ, আৰু শেষত ঔ। পোন প্ৰথমে তোমালোকে এই প্ৰশ্নটো ধুনীয়াকৈ নিজৰ ছিংগল লাইন কপিত লিখি লবা। অ ফলা খন লিখা, তাৰপিছত মই যেনেকৈ দেখালো তেনেকে ধুনীয়াকৈ ইয়াতে অফলাখন তোমালোকে নিজে লিখিবা। আৰু আমাৰ হস্তলিপিত আজি যিটো হোমৱৰ্ক বা গৃহ কাৰ্য যাব সেইটো হল, সেই বৰ্ণটো হল হসৌ। এই পেজটো ধুনীয়াকৈ কমপ্লিট কৰি লিখিবা। আজিলৈ মই নিজৰ ক্লাছ ইয়াতেই সামৰিলো।
গুড বাই।